গুৱাহাটীত বালিৰ ধুমুহা, ধুঁৱলি কুঁৱলি, চৌদি। বুধবাৰে হঠাৎ ব্ৰহ্মপুত্ৰত উৎপত্তি হোৱা বালিৰ ধুমুহাই কিছু সময়ৰ বাবে সৃষ্টি কৰিলে অস্বস্তিৰ পৰিৱেশ। ব্ৰহ্মপুত্ৰত সৃষ্টি হ'ল বৃহৎ ঢৌ। বালিৰ ধুমুহাই সমস্যাত পেলালে ফেৰী যাত্ৰী। হঠাতে ইমান ডাঙৰ ধুমুহা, বতাহ ধুমুহা আহিছে, কিবা কৰি জাহাজখন আপোনালোকে গৈছে, একে যিখিনি যাত্ৰী আছে, যাত্ৰী কি থাকিব পৰা নাই, মানে ভয়ত মানে বামলে দৌৰ মাৰিছে। দুইখন আমাৰ পাঞ্জুম দুইখন মানে আপোনাৰ একদম ওপৰতল দলদুপ দলদুপ কৰি আছে। বালিৰ ধুমুহাৰ বাবে ব্যাঘাত জন্মে ফেৰীৰ চলাচলতো। সমস্যাত পৰে উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰীসকলৰ মাজত। বুধবাৰে পুৱাৰ ভাগত অহা এই বালিৰ ধুমুহাজাকে কিছু সময়ৰ বাবে স্বাভাৱিক জীৱন যাত্ৰাত ব্যাঘাত জন্মালে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। গুৱাহাটীত বালিৰ ধুমুহা, ধুঁৱলি কুঁৱলি, চৌদি। বুধবাৰে হঠাৎ ব্ৰহ্মপুত্ৰত উৎপত্তি হোৱা বালিৰ ধুমুহাই কিছু সময়ৰ বাবে সৃষ্টি কৰিলে অস্বস্তিৰ পৰিৱেশ। ব্ৰহ্মপুত্ৰত সৃষ্টি হ'ল বৃহৎ ঢৌ। বালিৰ ধুমুহাই সমস্যাত পেলালে ফেৰী যাত্ৰী। হঠাতে ইমান ডাঙৰ ধুমুহা, বতাহ ধুমুহা আহিছে, কিবা কৰি জাহাজখন আপোনালোকে গৈছে, একে যিখিনি যাত্ৰী আছে, যাত্ৰী কি থাকিব পৰা নাই, মানে ভয়ত মানে বামলে দৌৰ মাৰিছে। দুইখন আমাৰ পাঞ্জুম দুইখন মানে আপোনাৰ একদম ওপৰতল দলদুপ দলদুপ কৰি আছে। বালিৰ ধুমুহাৰ বাবে ব্যাঘাত জন্মে ফেৰীৰ চলাচলতো। সমস্যাত পৰে উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰীসকলৰ মাজত। বুধবাৰে পুৱাৰ ভাগত অহা এই বালিৰ ধুমুহাজাকে কিছু সময়ৰ বাবে স্বাভাৱিক জীৱন যাত্ৰাত ব্যাঘাত জন্মালে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। গুৱাহাটীত বালিৰ ধুমুহা, ধুঁৱলি কুঁৱলি, চৌদি। বুধবাৰে হঠাৎ ব্ৰহ্মপুত্ৰত উৎপত্তি হোৱা বালিৰ ধুমুহাই কিছু সময়ৰ বাবে সৃষ্টি কৰিলে অস্বস্তিৰ পৰিৱেশ। ব্ৰহ্মপুত্ৰত সৃষ্টি হ'ল বৃহৎ ঢৌ। বালিৰ ধুমুহাই সমস্যাত পেলালে ফেৰী যাত্ৰীক। হঠাতে ইমান ডাঙৰ ধুমুহা, বতাহ ধুমুহা আহিছে, কিবা কৰি জাহাজখন আপোনালোকে গৈছে, একে যিখিনি যাত্ৰী আছে, যাত্ৰী কি থাকিব পৰা নাই, মানে ভয়ত মানে বামলৈ দৌৰ মাৰিছে। দুইখন আমাৰ পাঞ্জুম দুইখন মানে আপোনাৰ একদম ওপৰতল দলদুপ দলদুপ কৰি আছে। বালিৰ ধুমুহাৰ বাবে ব্যাঘাত জন্মে ফেৰীৰ চলাচলতো। সমস্যাত পৰে উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰীসকলৰ মাজত। বুধবাৰে পুৱাৰ ভাগত অহা এই বালিৰ ধুমুহাজাকে কিছু সময়ৰ বাবে স্বাভাৱিক জীৱন যাত্ৰাত ব্যাঘাত জন্মালে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।